আজি আমি পেৰাগ্ৰাফ ফাইভৰ পৰা আৰম্ভ কৰিম। চ' ইয়াৰ আগত মই পেৰাগ্ৰাফ চাৰি নম্বৰ পেৰাগ্ৰাফলৈ তোমালোকক বুজাই দিলোঁ পাঠটো। ত' আজি আমি ফাইভৰ পৰা আৰম্ভ কৰোঁ, ঠিক আছে? চ' ইয়াত আছে, দ্য য়ং বয় টুক টু মিউজিক আৰ্লি ইন লাইফ। এট দ্য এজ অফ থ্ৰী হুৱেন হিজ মাদাৰ টুক হিম টু হিজ মেটাৰনেল আংকলছ হাউচ ইন বেনাৰস, নাও বাৰাণসী। বিস্মিল্লা ৱাজ ফেচিনেটেড ৱাচিং হিজ আংকলছ প্ৰেক্টিছ দ্য চেহনাই। Soon Bismillah started accompanying his uncle Ali Bux to the Vishnu temple of Benaras where Bux was employed to play the shehnai. So yeah, the young boy mane shehnai Bismillah khanor kotha koise. So Bismillah khane khorure pura te music proti te interest asil. At the age of 3 jeta te 3 bosor hol Bismillah khanor jeta 3 bosor hoisil tetia ta ma ke ki korisil Bismillah khanok te mumai ko ghorot ঘৰত থৈ আহিছিল। তো মোমায়েকৰ ঘৰ আছিল বাৰাণসী অৰ্থাৎ বেনাৰস। তো আগতে বেনাৰস বুলি কয়, এতিয়া বাৰাণসী বুলি কয়, ঠিক আছে? তো বাৰাণসীত বিস্মিল্লা খানৰ মোমায়েকৰ ঘৰ আছিল, তাতে মাকে তেওঁক থৈ আহিছিল। বিস্মিল্লা ৱাজ ফেচিনেটেড ৱাচিং হিজ আংকলছ প্ৰেক্টিচ দ্য চেহনাই। তো বিস্মিল্লা খানৰ মোমায়েকক কি কৰিছিল, চেহনাই বজাইছিল। তো মোমায়েকৰ নাম আছিল আলি বাক্স, ঠিক আছে? আলি বাক্স, তেওঁ বেনাৰসত এটা বিষ্ণু মন্দিৰ আছে, বিষ্ণু টেম্পল। সেই বিষ্ণু মন্দিৰতে তেওঁ কি কৰিছিলে, চেহনাই বজাইছিল। আৰু বিস্মিল্লা খানে তেওঁ মোমায়েকৰ লগত সেই মন্দিৰলৈ সদায় গৈছিল। আলি বক্স উড প্লে দ্য চেহনাই এণ্ড বিস্মিল্লা উড চিট কেপটিভেটেড ফৰ আৱাৰ্ছ অন এণ্ড। চ' মোমায়েকৰ ওচৰতে বহি তেওঁ কি কৰিছিলে, বিস্মিল্লা খানে মোমায়েকক তেওঁ অনুসৰণ কৰিছিল যে মোমায়েকে কিদৰে চেহনাই বজাইছিল। শ্ল'লি হি ষ্টাৰ্টেড গেটিং লেচনছ ইন প্লেয়িং দি ইনষ্ট্ৰুমেণ্ট এণ্ড উড চিট প্ৰেক্টিচিং থ্ৰু আউট দ্য ডে। ফৰ ইয়াৰ্ছ টু কাম দ্য টেম্পল অফ বালাজী এণ্ড মংগলময়া এণ্ড বেংকছ অফ দ্য গংগা বিকেম দ্য য়ং এপ্ৰেণ্টিছ ফেভৰেট হাউন্স হুৱাৰ হি কুড প্ৰেক্টিচ ইন চলিটিউড। দ্য ফ্ল'য়িং ৱাটাৰ্ছ অফ দ্য গংগা ইনস্পায়াৰ্ড হিম টু ইম্প্ৰভাইজ এণ্ড ইনভেণ্ট ৰাগাছ ডেট আৰ আৰ্লিয়াৰ কনচিডাৰ টু বি বিয়ণ্ড দি ৰেঞ্জ অফ দি চেহনাই। তো তেনেকৈ তেওঁ মোমায়েকৰ লগত তেওঁ মন্দিৰত গৈ মোমায়েকৰ ওচৰত বহি তেওঁ সকলোবোৰ বস্তু শিকিছিল, চেহনাই কেনেকৈ বজাইছিল। তেওঁ মোমায়েকক অনুসৰণ কৰি লাহে লাহে তেওঁ কি কৰিছিলে, তেওঁ বিস্মিল্লা খানো চেহনাই বজাবলৈ শিকিছিল। আৰু তেনেকৈ কৰি কৰি তেওঁ শেষত অকলেই তেওঁ সেই প্ৰেক্টিচটো কৰিছিল। চ' এতিয়া আছে নাম্বাৰ ছিক্স। চ' এট দ্য এজ অফ 14 বিস্মিল্লা একম্পেনিড হিজ আংকল টু দি আলাহাবাদ মিউজিক কনফাৰেন্স। চ' যেতিয়া 14 বছৰ হ'ল বিস্মিল্লা খানৰ, তেওঁ কি কৰিলে, মোমায়েকৰ লগত ক'লৈ গৈছিল, আলাহাবাদ মিউজিক কনফাৰেন্স। চ' আলাহাবাদত এটা মিউজিক কনফাৰেন্স হৈছিল, তাত তেওঁ মোমায়েকৰ লগত গৈছিল। চ' এট দ্য এণ্ড অফ হিজ ৰিচাইটেল উস্তাদ ফয়াজ খান পেটেড দ্য য়ং বয়জ বেক এণ্ড ছেড। ত' তাতে তেওঁ কি কৰিছিলে, বিস্মিল্লা খানে পাৰফৰ্ম কৰিছিল সেই কনফাৰেন্সত, মিউজিক কনফাৰেন্সত। তাৰপিছত শেষত তেওঁ যেতিয়া পাৰফৰ্ম কৰি শেষ হৈছিল, তেওঁ শেষত কি কৰিছিল, উস্তাদ ফয়াজ খান নামৰ এজন ব্যক্তিয়ে কি কৰিছিল, তেওঁ বিস্মিল্লা খানৰ পিঠিত হাত থৈ তেওঁ কৈছিল যে ৱৰ্ক হাৰ্ড এণ্ড ইউ শ্বেল মেক ইট, যে কৈছিলে যে তুমি কষ্ট কৰা, তুমি পাৰিবা। তো এই কথাষাৰ কোনে কৈছিল, উস্তাদ ফয়াজ খানে কাক কৈছিল, বিস্মিল্লা খানক কৈছিল। চ' উইথ দ্য অপেনিং অফ দি অল ইণ্ডিয়া ৰেডিঅ' ইন লক্ষ্ণৌ ইন 1938 কেম বিস্মিল্লাছ বিগ ব্ৰেক। হি চুন বিকেম এন অফ এণ্ড হাৰ্ট চেহনাই প্লেয়াৰ অন ৰেডিঅ'। তাৰপিছত বিস্মিল্লা খানৰ কাৰণে এটা সুযোগ আহিলে, তেওঁ যে উইথ দ্য অপেনিং অফ দি অল ইণ্ডিয়া ৰেডিঅ', তো যেতিয়াৰ পৰা ৰেডিঅ' ষ্টাৰ্ট হৈছে লক্ষ্ণৌ ইন 1938 চনত লক্ষ্ণৌত অল ইণ্ডিয়া ৰেডিঅ' যেতিয়া অপেনিং হৈছিল, তাত কি কৰিছিল, বিস্মিল্লা খানে পাৰফৰ্ম কৰিছিল। আৰু সেই ৰেডিঅ' চেনেলত কি কৰিছিল, বিস্মিল্লা খানৰ মাতটো প্ৰায় শুনা পোৱা গৈছিল। হি চুন বিকেম এন অফ এণ্ড হাৰ্ট চেহনাই প্লেয়াৰ অন ৰেডিঅ'। তো তেওঁৰ যি পাৰফৰ্মেঞ্চ আছিল চেহনাই বজোৱা, সেই পাৰফৰ্মেঞ্চ সদায় কি কৰিছিল, ৰেডিঅ'ত দিয়া হৈছিল। মানে ৰেডিঅ'টো বজালে বিস্মিল্লা খানৰ চেহনাইটো প্ৰায় শুনা পোৱা গৈছিল। হুৱেন ইণ্ডিয়া গেইন ইণ্ডিপেণ্ডেন্স অন 15 আগষ্ট 1947। তো যেতিয়া 1947 চনত 15 আগষ্টত যেতিয়া ভাৰত স্বাধীন হ'ল, তেতিয়া বিস্মিল্লা খান বিকেম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু গ্ৰীট দ্য নেশ্যন উইথ চেহনাই। তো বিস্মিল্লা খানেই প্ৰথমজন ব্যক্তি আছিল যিজনে চেহনাইটো পাৰফৰ্ম কৰিছিল সকলোৰে আগত, ঠিক আছে, 15 আগষ্টৰ দিনাখন। হি পোৰ্ড হিজ হাৰ্ট আউট ইন টু ৰাগ কফি ফ্ৰম দি ৰেড ফৰ্ট টু এন অডিয়েঞ্চ হুইচ ইনক্লুডেড পণ্ডিত জৱাহৰলাল নেহৰু, হু লেটাৰ গেভ হিজ ফেমাছ ট্ৰাইষ্ট উইথ ডেষ্টিনী স্পীচ।
সো বিসমিল্লা খানেই প্ৰথমজন ব্যক্তি আছিল যিজনে ৰেড ফৰ্ট মানে লালকিল্লাত তেওঁ কি কৰিছিল পাৰফৰ্ম কৰিছিল আৰু সেই লালকিল্লাত সেই অনুষ্ঠানত কোনে ভাগ লৈছিল পণ্ডিত জৱাহৰলাল নেহৰু তো তেওঁ আহিছিল তেওঁৰ সন্মুখতে কি কৰিছিল বিসমিল্লা খানে চেহনাই পাৰফৰ্ম কৰিছিল আৰু তেওঁ প্ৰথমজন ভাৰতীয় আছিল আৰু শেষত পণ্ডিত জৱাহৰলাল নেহৰুৱে কি কৰিছিল এটা তেওঁ এটা বিখ্যাত স্পীচ বক্তা এটা দিছিল হু লেটাৰ গেভ ইজ ফেমাছ ট্ৰাইজ উইথ ডেষ্টিনি স্পীচ এইটো মনত ৰাখিবা ট্ৰাইজ উইথ ডেষ্টিনি স্পীচ তো এই স্পীচটো কোনে দিছিলে পণ্ডিত জৱাহৰলাল নেহৰুৱে দিছিল বিসমিল্লা খান হেজ গিভেন মেনি মেমৰেবল পাৰফৰ্মেঞ্চেছ বোথ ইন ইণ্ডিয়া এণ্ড এব্ৰড চ' বিসমিল্লা খানে কি কৰিছিল বহুতো তেওঁ পাৰফৰ্ম কৰিছিল তেওঁ পাৰফৰ্মেঞ্চ দিছিল আৰু অকল ভাৰততে নহয় তেওঁ বিদেশতো গৈ পেলাই তাত কি কৰিছিল তেওঁ পাৰফৰ্ম কৰিছিল এব্ৰড মানে বিদেশত হিজ ফাৰ্ষ্ট ট্ৰিপ এব্ৰড ৱাজ টু আফগানিস্তান হুৱেৰ কিং জাহিৰ শ্বাহ ৱাজ শ্ব' টেকেন ইন বাই দি মেষ্ট্ৰ' ডেট হি গিফটেড হিম প্ৰাইচলেছ পাৰ্চিয়ান কাৰ্পেটছ এণ্ড আদাৰ ছভেনিয়াৰ্ছ চ' তেওঁ প্ৰথম বিদেশত তেওঁ পাৰফৰ্ম কৰিবলৈ গৈছিল কোনখন দেশত গৈছিল আফগানিস্তানত গৈছিল বিসমিল্লা খানে আফগানিস্তানত প্ৰথম তেওঁ কি কৰিছিল পাৰফৰ্ম কৰিব গৈছিল আৰু তাত যেতিয়া তেওঁ পাৰফৰ্ম কৰিছিল তাৰ এজন ৰজা আছিল কিং জাহিৰ শ্বাহ তেওঁ ইমানেই মানে বিসমিল্লা খানক ভাল পাইছিল যে তেওঁ কি কৰিছিল বিসমিল্লা খানক গিফ্ট দিছিল কি দিছিলে প্ৰাইচলেছ পাৰ্চিয়ান কাৰ্পেটছ তো পাৰ্চি দেশৰ যি কাৰ্পেটছ পোৱা যায় তাত খুব মূল্যৱান হয় সেইটো কাৰ্পেটছবোৰ তো তেনেকুৱা কাৰ্পেটছ আৰু অন্য কিছুমান সামগ্ৰী কি কৰিছিল ছভেনিয়াৰ্ছ মানে অন্য কিছুমান সামগ্ৰী আৰু তাৰ সেই ঠাইখনৰ লগত জড়িত হোৱা তেনেকুৱা সামগ্ৰী কিছুমান কাক দিছিল পুৰস্কাৰ হিচাপে পুৰস্কাৰ নহয় গিফ্ট হিচাপে দিছিল বিসমিল্লা খানক দিছিল ঠিক আছে কোনে দিছিলে কিং জাহিৰ শ্বাহ তেওঁজন ৰজাই দিছিল তেওঁ অনুষ্ঠানত বিসমিল্লা খানৰ অনুষ্ঠানটো চাই খুব ভাল পাইছিল আৰু তেওঁ বিসমিল্লা খানক সেই প্ৰাইজ গিফ্টবোৰ দিছিল পাৰ্চিয়ান কাৰ্পেটছ আৰু অন্য কিছুমান সামগ্ৰী ঠিক আছে দ্য কিং অফ আফগানিস্তান ৱাজ নট দ্য অনলি ওৱান টু বি ফেচিনেটেড উইথ বিসমিল্লাছ মিউজিক তো অকল সেই ৰজাজনেই ভাল পোৱা নাছিল বা চেহনাই বিসমিল্লা খানৰ পাৰফৰ্মেঞ্চত মুগ্ধ হোৱা নাছিল কোনে গৈছিল আৰু এজন ফিল্ম ডাইৰেক্টৰো আছিল এজন ফিল্ম ডাইৰেক্টৰেও কি কৈছিল বিসমিল্লা খানৰ পাৰফৰ্মেঞ্চ চাই খুব ভাল পাইছিল আৰু সেই ফিল্ম ডাইৰেক্টৰজনৰ নাম আছিল বিজয় ভাট তেওঁ ইমানেই ইম্প্ৰেছ হৈছিল যে আফটাৰ হিয়াৰিং বিসমিল্লা প্লে এট আ ফেষ্টিভেল ডেট হি নেমড এ ফিল্ম আফটাৰ দ্য ইনষ্ট্ৰুমেণ্ট কল গুণচুটি চেনাই তেওঁ বিসমিল্লা খানৰ অনুষ্ঠান চোৱাৰ পিছত তেওঁ ইমানেই মানে ইম্প্ৰেছ হৈ গৈছিল যে তেওঁ কি কৰিছিল তেওঁৰ এটা চিনেমাখনৰ নাম কি ৰাখিছিল গুণচুটি চেনাই সেই চেহনাই ওপৰতে তেওঁ কি কৰিছিল এটা চিনেমাখনৰ নাম ৰাখিছিল যে গুণচ উঠি চেহনাই আৰু এই নামটো তেওঁ বিসমিল্লা খানৰ ওপৰত ইম্প্ৰেছ হৈ তেওঁ এই চিনেমাখনৰ নামটো ৰাখিছিল গুণচ উঠি চেহনাই দ্য ফিল্ম ৱাজ এ হিট এণ্ড ওৱান অফ বিসমিল্লা খানছ কম্পজিশ্যন আৰু ফিল্মখন কি হৈছিল খুব হিট হৈছিল ঠিক আছে আৰু তাক কম্প'জ কোনে কৰিছিলে বিসমিল্লা খান দিল কা খেলনা হে টুট গয়া টাৰ্ণ আউট টু বি এ নেশ্যন ৱাইড চাৰ্ট বাষ্টাৰ আৰু এইটো গোটেই মানে দেশতে কি হ'ল খুব পপুলাৰ হ'ল চিনেমাখন ডেস্পাইট দিছ হিউজ ছাকচেছ ইন ইজ হেলিউড ৱৰ্ল্ড বিসমিল্লা খানছ ভেঞ্চাৰ্ছ ইন ফিল্ম মিউজিক ৱাৰ লিমিটেড টু টু বিজয় ভাট গুণ জ্যোতি চেহনাই এণ্ড বিক্ৰম শ্ৰীনিবাস অফ কানাডা ভেঞ্চাৰ চানাদি আপান তো এই দুখন চিনেমাৰ নাম হয় এই দুখন চিনেমাতে তেওঁ কি কৰিছিল আৰু এই দুখন চিনেমাৰ বাহিৰে বিসমিল্লা খানে আৰু অন্য চিনেমাত তেওঁ পাৰফৰ্ম কৰা নাছিল বা চিনেমাৰ লগত তেওঁ জড়িত হোৱা নাছিল তেওঁ এই দুখন চিনেমাৰ লগতে জড়িত হৈছিল আৰু সেই দুখন চিনেমাই খুব পপুলাৰ হৈছিল চ' আই জাষ্ট কান কাম টু টাৰ্ম যদি আৰ্টিফিচিয়েলিটি এণ্ড গ্লেমাৰ অফ দি ফিল্ম হি ছেজ উইথ এম্ফাছিছ তো তেওঁ সেই ফিল্মৰ জগতখন তেওঁ ইমান ভাল পোৱা নাছিল কাৰণ তেওঁৰ লক্ষ্য অন্য আছিল ঠিক আছে তেওঁ মিউজিকৰ প্ৰতি সেই ইণ্টাৰেষ্ট আছিল সেইকাৰণে তেওঁ অন্য প্ৰফেশ্যনত তেওঁ ইমান মন দিয়া নাছিল চ' এৱাৰ্ডছ এণ্ড ৰেকগনিশ্যন কেম থিক এণ্ড ফাষ্ট বিসমিল্লা খান বিকেম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু বি ইনভাইটেড টু পাৰফৰ্ম এট দি প্ৰেষ্টিজিয়াছ লিংকন চেণ্টাৰ হল ইন দ্য ইউনাইটেড ষ্টেটছ অফ আমেৰিকা চ' লাহে লাহে কি কৰিছিল বিসমিল্লা খানে এৱাৰ্ডছবোৰ পাবলৈ ধৰিল চ' তেওঁ প্ৰথম ভাৰতীয় আছিল যিজনে ইউনাইটেড ষ্টেটছ অফ আমেৰিকাত
পারফর্ম করবলে মাতিছিল লিনকন সেন্টার হল এটা ইউনাইটেড স্টেটস অফ আমেরিকাত আছে। তো তাত তেও প্রথমজন ব্যক্তি হয় ভারতের প্রথমজন ব্যক্তি যিজনে তাত কি করেছিল অনুষ্ঠান করেছিল। হি অলসো টুক পার্ট ইন দ্য ওয়ার্ল্ড এক্সপোজিশন ইন মন্ট্রিয়াল ইন দ্য ক্যান্স আর্ট ফেস্টিভেল এন্ড ইন দ্য ওসাকা ট্রেড ফেয়ার। তো এনেকুৱা বিভিন্ন ধরনের ডর ডর অনুষ্ঠানবোৰ তেওঁ কি কৰিছিল অংশগ্রহণ কৰিছিল। সো ওয়েল নোন ডিড হি বিকাম ইন্টারনেশনেলি দ্যাট এন অডিটোরিয়াম ইন টেহরান ওয়াজ নেমড আফটার হিম। সো তেওঁ ইন্টারনেশনেল অর্থাৎ আন্তঃরাষ্ট্রীয়ভাৱে ইমানেই তেওঁ পপুলার হল বা বিখ্যাত হল যে তেওঁৰ নামত কি হল এটা অডিটোরিয়াম তেওঁৰ নামত রাখিল নামাকরণ করা হল তেওঁৰ নামত। তো সেইটো নাম আছিল তাহার মৌসিক উস্তাদ বিসমিল্লা খান। সো এটা এটা অডিটোরিয়াম হয় অডিটোরিয়ামটো বিসমিল্লা খানৰ নামতে নামাঙ্কন করা হয়েছে তাহার মজিক উস্তাদ বিসমিল্লা খান। দ্য ন্যাশনাল অ্যাওয়ার্ডস লাইক দ্য পদ্মশ্রী দ্য পদ্মভূষণ এন্ড পদ্মবিভূষণ ওয়ে কনফার্ড অন হিম। তো বিসমিল্লা খানে কি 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 হাইয়েস্ট অ্যাওয়ার্ডস পাইছে এটা মনে রাখবা রাষ্ট্রীয় পুরস্কার পাইছিল পদ্মশ্রী পদ্মভূষণ আর পদ্মবিভূষণ ওয়ে কনফার্ড অন হিম আর ইয়ার উপরে ভারতরত্নও পাইছিল ঠিক আছে। So in 2001 Ustad Bismillah Khan was awarded India's highest civilian award Bharat Ratna. So Bharat Ratna kitiya pasil 2001 sanot Bharat Ratna paisi. In spite of having traveled all over the world, Khan Saab as he is fondly called. তো বিসমিল্লা খানক মৰমৰে সকলে কি বুলি কোৱা হয় খানচাব বুলি কয় তেওঁ খানচাব হিচাপে তেওঁ নামাঙ্কন কৰা হৈছে। তেওঁ গোটেই পৃথিৱীত তেওঁ ভ্ৰমণ কৰিছিল তেওঁ বিভিন্ন জেগাত গৈছিল তেওঁ অনুষ্ঠান কৰিছিল ঠিক আছে। তো সেইকাৰণে তেওঁ লাহে লাহে কি হ'ল খুব পপুলাৰ হৈ গ'ল আৰু তেওঁ সকলোৱে মৰমতে খানচাব বুলি মাতে। ইজ এক্সিডিংলি ফন্ড অফ বেনাৰস এণ্ড ডুমৰাউন। তেওঁ এই দুখন ঠাই খুব ভাল পাইছিল বেনাৰস আৰু ডুমৰাউন ঠিক আছে এই দুখন ঠাই তেওঁ খুব ভাল পাইছিল। এণ্ড দে ৰিমেইন ফৰ হিম দ্য মোষ্ট ৱাণ্ডাৰফুল টাউনছ অফ দ্য ৱৰ্ল্ড। তেওঁৰ কাৰণে কি হৈছে এই দুখন চহৰ খুব মানে ভাল আৰু তেওঁৰ এ ষ্টুডেণ্ট অফ ইজ ৱান্স ৱাণ্টেড হিম টু হেড এ চাইনা স্কুল ইন দ্য ইউ এছ এণ্ড দ্য ষ্টুডেণ্ট প্ৰমিছ টু ৰিক্ৰিয়েট দি এটমছফেয়াৰ অফ বেনাৰস বাই ৰিপ্লিকেটিং দি টেম্পলছ দে। চ' বিসমিল্লা খানৰ এজন ষ্টুডেণ্টে কি কৰিছিল বিসমিল্লা খানক আমেৰিকাৰ এখন স্কুলত চাইনা শিকাবলৈ মাতিছিল আৰু ষ্টুডেণ্টজনে তেওঁক প্ৰমিছ কৰিছিল যে তেওঁ বেনাৰস যিহেতু তেওঁ বেনাৰসৰ ধুমৰাণ খুব ভাল পাই আছে বেনাৰসত যেনেকৈ যিটো পৰিৱেশ তেওঁ তাতো আমেৰিকাতো তেওঁ তেনেকৈ দিম বুলি বিসমিল্লা খানক কৈছিল তাত তাত তেওঁ মন্দিৰো বনাম বুলি কৈছিল। বাট খানচাব আৰ্কছ হিম ইফ ইউড বি এবল টু ট্ৰেন্সপৰ্ট ৰিভাৰ গংগা এজ ৱেল। কিন্তু বিসমিল্লা খানে কি কৰিছিল সেই প্ৰস্তাৱটো নাকচ কৰিছিল কাৰণ তেওঁ বেনাৰস বা ডুমৰাউন এৰি তেওঁ যাবলৈ বিচৰা নাছিল কাৰণ যিহেতু তেওঁ সৰুৰ পৰাই এই দুখন চহৰৰ লগত খুব জড়িত তেওঁৰ আৱেগ অনুভূতি সকলোখিনি সেই ঠাইডোখৰ লগতেই জড়িত হয় গতিকে তেওঁ বেনাৰস আৰু ডুমৰাও তেওঁ এৰি যাব বিচৰা নাছিল আৰু তাত তেওঁ বিশেষকৈ তেওঁ গংগা নদীখন তেওঁ খুব ভাল পাইছিল আৰু সেইকাৰণে তেওঁ কি কৰিছিল সেইবোৰ এৰি যাব বিচৰা নাছিল যিহেতু বিদেশত সেই পৰিৱেশটো পোৱা নাই গতিকে তেওঁ কি কৰিছিল তেওঁ ষ্টুডেণ্টজনক কৈছিল যে কি কৈছিল চাবা বাট খানচাব আৰ্কছ হিম ইফ ইউড বি এবল টু ট্ৰেন্সপৰ্ট ৰিভাৰ গংগা এজ ৱেল। তো যেতিয়া ছাত্ৰজনে ক'লে যে বেনাৰসৰ দৰে পৰিৱেশ আমি তাতো ক্ৰিয়েট কৰিম আমেৰিকাত গতিকে আপুনি আহক আমি তাত মন্দিৰ চন্দিৰ ধুনীয়াকৈ বনাই দিম বুলি কৈছিল কিন্তু তেতিয়া খানচাবে ক'লে যে মই যাম যদি তোমালোকে গংগা নদীখনো যদি তালৈ লৈ যাব পাৰা তেতিয়াহে মই যাম বুলি কথাষাৰ কৈছিল। Later he is remembered to have said that is why whenever I am in a foreign country I keep yearning to see Hindustan. আৰু সেইকাৰণে তেওঁ হিন্দুস্তানখনক নিজৰ দেশখনক খুব ভাল পাইছিল তেওঁ যদিও তেওঁ বিদেশত থাকে গৈ পাৰফৰ্ম কৰিবলৈ যায় কিবা অনুষ্ঠান তেওঁ নিজৰ দেশখনকলৈ খুব মনত পৰে তেওঁ হোৱাইল ইন মুম্বাই আই থিংক অফ অনলি বেনাৰস এণ্ড দি হলি গংগা। আৰু যেতিয়া মুম্বাইত থাকে তেওঁ অকল বেনাৰস আৰু কি কয় গংগা নদীখনৰ কথা তেওঁ খুব মনলৈ আহে কাৰণ তেওঁ সৰুৰ পৰাই সেই গংগা নদীখনৰ লগত জড়িত তাৰে কিনাৰত তেওঁ বহি চেহেনাই শিকিছিল তাৰে মন্দিৰবোৰত তেওঁ অনুষ্ঠান কৰিছিল। চ' এণ্ড হোৱাইল ইন বেনাৰস আই মিছ দ্য ইউনিক মাথা অফ ডুমৰাউন। আৰু তেওঁ বেনাৰসত থাকিলে তেওঁ ডুমৰাউনৰ কথা তেওঁ মনলৈ আহে।
ঠিক আছে। তো এইখিনি আছিল উস্তাদ বিসমিল্লাহ খানৰ। মাজে মাজে তোমালোকে শর্ট কোয়েশ্যন কিছু পাবা, তোমালোকে সেইখানে আন্ডারলাইন করবা যে মই যে আন্ডারলাইন করেছো। তো ইয়ার ভিতরতে শর্ট কোয়েশ্যনব মানে দিম তোমালোক, ঠিক আছে। এইখানে আছিল উস্তাদ বিসমিল্লাহ খানৰ। তোমালোকে তাতো আর ভালদরে চাবা। উস্তাদ বিসমিল্লাহ খানৰ বিষয়ে কোৱা হৈছে যে তেওঁ কেনেকৈ তেওঁ পপুলার হল, তেওঁ চেহনাই কেনেকৈ শিকিলে, কেতিয়াৰ পৰা শিকিলে, সকলোবোৰ দিয়া হৈছে, ঠিক আছে। আৰু তেওঁ কি কি পুৰস্কাৰ পাইছিল এইবোৰ দিয়া হৈছে, এইখিনি চাবা, ঠিক আছে। মই ইয়াগৰ ভিডিঅ'ত যেনেকৈ তোমালোকক মই শর্ট কোয়েশ্যন দিছিলোঁ তেনেকৈ আকৌ ইয়াৰ পুনৰ দিম মই শর্ট কোয়েশ্যন, তোমালোকে লিখিবা, ঠিক আছে। আর লিখি পেলাই মোক সকলে দেখাব, ঠিক আছে। ভিডিওটো ইমানতে সামৰণি মাৰিছোঁ। নমস্কাৰ।